Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ ওচৰলৈ কোনো ধৰণৰ বিউটি বা হেল্থ ৰিলেটেড ভিডিও লৈ আহা নাই। আজি মই এটা নতুন টপিকৰ ওপৰত ভিডিও লৈ আহিছো। সেই টপিকটোই হৈছে আপোনালোকে ঘৰতে বহি কেনেদৰে সোণৰ যিখিনি অলংকাৰ বা সোণৰ যিখিনি গহনা আছে সেইখিনি ঘৰতে বহি কেনেদৰে সাফা কৰিব পাৰিব। হয়, আপোনালোকে নিজ হাতেৰে ঘৰতে বহি অতি সহজতে সোণৰ অলংকাৰখিনি সাফা কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, আপোনালোকে ঘৰতে বহি যদি সোণৰ অলংকাৰখিনি সাফা কৰিবলৈ বিচাৰে তেতিয়া হলে নিৰ্ভয় হৈ গহনাবিলাক সাফা কৰিব পাৰিব। লগতে আপোনালোকৰ কোনো ধৰণৰ টকাৰো খৰচ নহয়। যদি আপোনালোকে গহনাৰ বিপৰীতে গৈ সোণৰ অলংকাৰখিনি সাফা কৰিবলৈ বিচাৰে তেতিয়া হলে আপোনালোকৰ বহুতো খৰচ হ'ব, যেনে অহা যোৱাৰ খৰচ, সোণাৰী দোকানত দিয়া খৰচ, এনেদৰে বহুতো টকা আপোনালোকৰ খৰচ হ'ব। কিন্তু আপোনালোকে ঘৰতে বহি যদি সোণৰ অলংকাৰখিনি সাফা কৰে তেতিয়া হলে আপোনালোকে কোনো পইচা খৰচ নকৰাকৈ সহজতেই গহনাখিনি সাফা কৰিব পাৰিব। আৰু এটা আমাৰ ভয় থাকে, আমি যদি সোণাৰী দোকানলৈ গৈ অলংকাৰখিনি সাফা কৰিবলৈ দিও তেনেহলে সিহঁতে এদিন বা দুদিন ৰাখি থয় আৰু এই সময়ত আমাৰ ভয় লাগে কিজানি এই সোণাৰীয়ে আমাৰ সোণখিনি কাঢ়ি থৈ দিয়ে। এনে ভয়ৰ পৰা আপোনালোকে বাচি থাকিব পাৰিব যদি আপোনালোকে ঘৰতে সোণৰ অলংকাৰখিনি সাফা কৰিব পাৰে। সেয়ে আজি মই আপোনালোকৰ ওচৰলৈ এনেকুৱা এটা উপায় লৈ আহিছো যিটো উপায় ব্যৱহাৰ কৰি অতি সহজতে আৰু আধা ঘণ্টাতে আপোনালোকে সোণৰ অলংকাৰখিনি সাফা কৰিব পাৰিব। সোণৰ গহনাখিনি সাফা কৰিবৰ কাৰণে প্ৰথমতে মই এটা পাত্ৰ লৈ তাতে অলপমান পানী দি পানীখিনি গৰম কৰি লৈছোঁ। তাৰ পিছতে আমাক লাগিব এচামুচ হালধি পাউডাৰ আৰু আমি কাপোৰ ধুবলৈ ব্যৱহাৰ কৰা এচামুচ চাৰ্ফৰ গুড়ি। আপোনালোকে দেখিছেই পানীখিনি উতলি গৈছে। এতিয়া মই গেছটো অফ কৰি লৈ ইয়াত হালধি পাউডাৰ আৰু চাৰ্ফৰ গুড়িখিনি ভালদৰে দি মিহলাই লৈছোঁ। তাৰপিছতে মই এই পানীখিনিত সোণৰ গহনাখিনি দি 2 বা 3 মিনিটৰ কাৰণে থৈ দিছোঁ। গহনাখিনি চাফা কৰিবৰ কাৰণে একেবাৰে শেষত আমাক লাগিব এডাল টুথব্ৰাছ। আপোনালোকৰ ওচৰত যদি পুৰণা টুথব্ৰাছ আছে তেতিয়াহ'লে সেইডালো আপোনালোকে ল'ব পাৰে, কিন্তু এটা কথা মনত ৰাখিব, সেই ব্ৰাছডাল অলপমান ছফ্ট হ'ব লাগিব। এতিয়া মই এই সোণৰ গহনাখিনি ব্ৰাছডালেৰে ভালদৰে ঘঁহি ঘঁহি চাফা কৰিছোঁ। মনত ৰাখিব, বেছি জোৰে জোৰে নঘঁহিব যাতে কোনো ধৰণৰ ডেমেজ নহয় সোণৰ গহনাখিনি। লাহে লাহে আপোনালোকে ভালদৰে ঘঁহিব। মই এনেদৰে গোটেই গহনাখিনি চাফা কৰি লওঁ, তাৰপিছত আপোনালোকক দেখুৱাম কেনেদৰে এই সোণৰ গহনাখিনি চাফা হৈ গৈছে। আপোনালোকৰ যদি সোণৰ গহনা খুব বেছিকৈ চাফা কৰিবলগীয়া থাকে তেতিয়াহ'লে আপোনালোকে হালধি আৰু যি চাৰ্ফৰ গুড়ি সেই চাৰ্ফৰ গুড়িৰ মাত্ৰাটো বৃদ্ধিও কৰিব পাৰিব। সোণৰ গহনাখিনি ব্ৰাছেৰে ঘঁহি লোৱাৰ পিছত মই আন এটা পাত্ৰত ঠাণ্ডা পানী লৈ সেই ঠাণ্ডা পানীখিনিত ঘঁহি লোৱা যিখিনি সোণৰ গহনা সেইখিনি দি দিছোঁ। এনে কৰিলে সোণৰ গহনাত লাগি থকা যিখিনি চাৰ্ফ বা হালধি সেইখিনি ভালদৰে চফা হৈ যাব। আপোনালোকে নিশ্চয় দেখা পাইছেই এই পদ্ধতিটোৰে সোণৰ গহনাখিনি চাফা কৰাৰ পাছত গহনাখিনি কিমান উজ্জ্বলি উঠিছে। আপোনালোকেও ঘৰতে এনেদৰে সোণৰ গহনাখিনি এবাৰ হ'লেও চাফা কৰি চাবচোন। আমি আমাৰ সোণৰ অলংকাৰখিনি চাফা কৰি পিন্ধিলেই নহয়, আমাৰ বডিটোও চাফা হৈ থকাটো খুবেই প্ৰয়োজন। আপোনালোকে বডি পাৰ্ট চাফা কৰিবৰ কাৰণে এভাৰটিনৰ ইণ্টিমেট ৱাছটো ব্যৱহাৰ কৰিব পাৰে। আৰু এভাৰটিনৰ এই ইণ্টিমেট ৱাছটো আপোনালোকে ফ্লিপকাৰ্ট, এমেজন আৰু নেচাৰচিয়ৰ ৱেবছাইটৰ পৰা কিনিব পাৰিব। বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টোত আছিল ইমানেই। আশা কৰোঁ আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব। যদি উপকৃত হয় তেনেহ'লে এটা লাইক নিশ্চয় কৰি থ'ব। লগতে এই ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মই পুনৰ আপোনালোকৰ ওচৰলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' লৈ আহিম। তেতিয়ালৈ ধন্যবাদ।